পৰা যিহেতু আপোনালোকে প্ৰতিবাদ কৰি আছে, আপোনালোকে বিচাৰে কি মানে? আমাৰ বিচৰাটো এতিয়া যোৱাকালিৰ পৰা প্ৰতিবাদ বুলি কথা নহয়, বহুত দিন হ'ল, 7 বছৰ হৈ গ'ল মই এইটো কৰাটো। আমাৰ শিখ শ্বিডিউল মতে আমাক ট্ৰাইবেলসকলক ইয়াত প্ৰটেকশ্যন দিব লাগে, আৰু সেইটো প্ৰটেকশ্যন কৰিব লাগে গভৰ্ণমেণ্টে, কাউন্সিলে কৰিব লাগে, কিন্তু তেওঁলোকে শিখ শ্বিডিউলটো নজনা কাৰণে তেওঁলোকে প্ৰটেকশ্যন আমাক আশ্ৰয় নিদিলে। মাটি যিমান আছে পি জি আৰ ভি জি আৰ মাটি ইয়াত খেৰনি, বিহাৰীসকলক বিহাৰৰ পৰা আনি পেলাই আনিছে আকৌ বিহাৰ, আমাৰ কাৰ্বি মানুহে 1968 আগতে তেওঁলোকক আনিছে, 68 মানত হ'বলা আনিছে এজন ই এম চি ই এম এ আমাৰ ইয়াৰ মানুহ, তেওঁ আনিছে এইটো ইলেকশ্যন সদায় জিকিবলৈ বোলে, কিন্তু এতিয়াতো তাৰ পুতেককো এইটো জিকিব নিদিলে সেইটো সদায়তো নিজিকে, এইটোতো জানা কথা, এইটোতো জানা কথা বুলি নহয়, জিকিলেহেঁতেন তেওঁ আইনমতে যদি কৰিলে, কিন্তু আইনমতে নকৰা কাৰণে এনেকুৱা হৈছে। এতিয়া আমাৰটো হৈছে যে এই পি জি আৰ ভি জি আৰ মাটিটো পৱন কুমাৰ ৰায় তেওঁ বিহাৰৰ পৰা আহি পেলাই ইয়াত ইলেকশ্যন কণ্টেষ্ট কৰিছে, বিজেপিয়ে তাক টিকেট দিলে, শিখ শ্বিডিউল মতে তাক দিব নোৱাৰে, টিকেট দিয়া নহয় ভোটো দিব নোৱাৰে তেওঁ, কিন্তু তাক ইলেকশ্যন পাতি কণ্টেষ্ট কৰিবলৈ দিলে। আৰু অকৰা মূৰ্খ নিচিনা এজন কাৰ্বি মানুহ যে মানুহে পাতা নিজৰ মাটিৰ পাতাটো দি পেলাই ইলেকশ্যন কণ্টেষ্ট কৰাইছে, কাৰণ ইয়াত নিজৰ মাটি নাথাকিলেতো ইলেকশ্যন কণ্টেষ্ট কৰিব নোৱাৰে, কিন্তু সেই এজন কাৰ্বিয়ে তাৰ নিজৰ পাতাটো দি পেলাই পৱন কুমাৰ ৰায়ক কণ্টেষ্ট কৰিবলৈ দিলে। সেইকাৰণেতো আমাক যে কাৰ্বি মিকিৰ অকৰা বুলি যে আগৰ দিনত কৈছিল, আমি এই মিকিৰ অকৰাটো গুচাবলৈটোহে আমি কৰি আছোঁ। আৰু এই পি জি আৰ ভি জি আৰ মাটিটো সুপ্ৰিম কোৰ্টতো কোৱা আছে, পি জি আৰ ভি জি আৰ মাটিটো যদি ডি ৰিজাৰ্ভ কৰে, এই ডি ৰিজাৰ্ভ কৰা মাটিটো ট্ৰাইবেলসকলকহে দিওঁ। আমি আইনমতে বেয়া পোৱা বুলি কথা নহয়, আমাৰ কাৰ্বি মানুহ কাউন্সিলসকলে আজি প্ৰতিজ্ঞা কৰিছে যে 20 তাৰিখে মিটিং পাতিব, আৰু 20 তাৰিখতে বোলে ডিচিশ্যন ল'ব, আৰু ডিচিশ্যন লোৱা মতে কৰিব, এভিকশ্যন কৰিম বুলি তেওঁলোকে কৈছে। যদি আকৌ তেওঁলোকে সেই চাৰ্থে পাংচুৱ মাটিটো এভিকশ্যন কৰিব, এইটো 7 তাৰিখ মাৰ্চ 6 তাৰিখে
মাৰ্চ 6 তাৰিখে এভিকশ্যন কৰিব বুলি কৈছে। যদি তেওঁলোকে যদি কৰে তেতিয়াহ'লে আমি ভাল পাম, কিন্তু যদি নকৰে তেতিয়াহ'লে আমি 21 তাৰিখে ইয়াত আকৌ গোট খাম, প্ৰতিবাদ কৰিম। ইমান দিনৰ পৰা যিহেতু দীৰ্ঘদিনৰ পৰা এই সমস্যাটো চলি আছে, কালি আপোনালোকৰ মারপিট করে পেলায় এটা হসপিটেলতে আছে, বহুত ইনজুর্ড হয়েছে হয়েছে, সেই কারণে কেজন মানু গুহাটি মেডিকেল কলেজ লই যাবলগিয়া হল। পরীক্ষা যেহেতু চলি আছে, ছাত্র ছাত্রী আপনাদের পথ অবরোধ করে প্রতিবাদ করবলগিয়া হয়েছে, ছাত্র ছাত্রী সকলের অসুবিধা হওয়া নাই? ছাত্র ছাত্রী সকলের তো অসুবিধা, ইয়াত বাহিরত চিরণি থাকিলে তো অসুবিধা নহয়, তথাপি মা দেউতাসকলৰ যদি তেওঁলোকৰ ল'ৰা ছোৱালী পৰীক্ষা দিবলৈ আছে তেতিয়াহ'লে অসুবিধা হ'ব, সেইটো সেইকাৰণে এইটো আমি চিন্তা কৰিছোঁ। আমি কেচ কৰিছিলোঁ কাৰণ তেওঁটো ইলিগেল, কারণে 2017 আমি কেস করেছিল যে বাতিল করব লাগে বলে। 5 বছর ললে, 5 বছর লই পেলে এই সময়টু পার করে থই দিলে হাইকোর্টে করা, মানে হাইকোর্ট ইচ্ছামতে বলি নহয়, এই পবন কুমার রায় সকলের পার্টিটুকে যিমান পারে দেরি করবলে করে পেলে 5 বছর করে থই দিলে। তো এতিয়া যেটু ইলেকশন পাতিছে এই 2021ত, এইটো ইলিগেল হয়, এইটো পঞ্চায়ত ইলেকশ্যনৰ পৰাহে কৰিছে, পঞ্চায়ত ৰুল পৰাহে কৰিছে, এইটো কি কয় অবৈধ ইলেকশ্যন আৰু অবৈধ নিৰ্বাচন আৰু অবৈধ কাউন্সিল, এইটো এইটোক বাতিল কৰিব লাগে বুলি আমি কেছ কৰিছোঁ, হাইকোৰ্টতে পেণ্ডিং হৈ আছে।